হাই হেল্ল' নমস্কাৰ ৱেলকাম টু মাই কুশল ব্লগ আজিৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজি মানে লগৰ এটা ঘৰলৈ আহিছোঁ আজি ভিডিঅ'টো চাই ভাল পাব বুলি আশা ৰাখিলোঁ যদিহে ভিডিঅ'টো ভাল পায় লাইক আৰু কমেণ্ট শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আজি ভিডিঅ'টো চাই ভাল পাব বুলি আশা ৰাখিলোঁ নিশ্চয় ভাল পাব চাওকচোন বাৰু ভিডিঅ'টো শেষলৈকে ঠিক আছে নমস্কাৰ মানে আপুনি ধুনীয়া ধুনীয়া গান গাই থাকে ফেচবুকত মই পালোঁ তাৰপিছত আৰু দুই এটা মানে কামৰ ক্ষেত্ৰতো আপুনি অলপ কলি দি দিয়ে ধৰ বিহু কিবা কিবি ভাল লাগে তাকে বোলো ভাবিলোঁ আজি ভিডিঅ' এটাকে বনাই দিওঁ হয়নে নহয় মানে কেনেকুৱা আপুনি কি আগতে গান শিকিছিলে নে কি মানে ইমান ধুনীয়া ভাল লাগে গান মানে আগতে মই তেনেকৈ ক'তো গান শিকা নাই সৰুৰ পৰা মানে বিহু গাইছিলোঁ দলীয় পাৰফৰ্মেঞ্চ কৰিছিলোঁ দলৰ মানে গাইছিলোঁ তেনেকৈ সৰুৰ পৰাই গানত নিচা আৰু মানে গান ভাল পাওঁ আৰু মানে কণ্ঠ মানে এতিয়া বেলেগে শুনে মাজে মাজে গাওঁ ভাল বুলি কয় কণ্ঠটো ভাল আছে বুলি কয় কিন্তু কিমান ভাল নাজানো আৰু মই নিজকে আৰু মানে গানটো আকৌ কোনোবা প্ৰেমত পৰিছিল নেকি সেনেকুৱা কিবা আছিল নেকি এনেকুৱা বিশেষ এনেই আৰু ভাল পায় আৰু মানে গান গালে মানে আৰু ভাল বুলি কয় আৰু হয়তো তেনেকুৱাকৈ প্ৰেমত কোনো পৰা নাই আৰু গানৰ আজি কি গাই শুনাব বাৰু গান বুলি ক'লে এতিয়া কি গাই শুনাম আৰু প্ৰথমতে আমি অসমীয়া হয় যিহেতু মই বিহু ভাল পাওঁ গতিকে বিহুৱে ফাঁকি শুনাই দিম অ দেহি ধুন লাগিছিল হে দুবৰি দলি চাপ অ নিয়ৰৰ মুকুতা ঐ ৰদতিৰে বিৰে ঐ কৰে এ হায় এ বহাগৰ বিহুতে ঐ এপাত নে নাছিলে ঐ দেহা মন এৰাই যায় হে কৰে ধুন লাগিছিল এফাকি যোজনা হয় বিহু যোজনা অ দেহ মাই কাহিলি ঐ পুৱাতে এ হাললৈ মই গৈছিলোঁ এ হাললৈ মই গৈছিলোঁ এ হাই ঐ দেহি ঐ কান্ধতে ঐ নাঙলটি কান্ধতে ঐ নাঙলটি লৈ অ দেহ মাই অলপ পাহৰিছোঁ কি গাম হিন্দী গান এটা গাওক পুৰণা অজয় দেৱগণৰ আপোনাৰ একদম সবচে ফেভাৰিট মানে ভাল লগা বুলি ক'লে চব গানেই ভাল লাগে বহুত গানেই ভাল লাগে না আপুনি সাজেষ্ট কৰিব পাৰে যে এই গানটো মানে বহুত মোৰ কাৰণে ফেভাৰিট বা মই ভাল পোৱা গান থাকে ন কিছুমান ओ मेरी जान तरपती है तुझे देख मेरा दिल धड़का ओ मेरी जान तरपती है कोई जन्नत की वो हूर नहीं मेरे कॉलेज की एक लड़की है कोई जन्नत की वो हूर नहीं मेरे कॉलेज की एक लड़की है तुझे देख मेरा दिल धड़का मेरी जान तरपती है कोई जन्नत की वो हूर नहीं मेरे कॉलेज की एक लड़की है कोई जन्नत की वो हूर नहीं मेरे कॉलेज की एक लड़की है ধন্যবাদ ধুনীয়া কিন্তু এইটো কিমান চনৰ হ'ব পাৰে কিন্তু এইটো মানে 19 কিমান হ'ল জানো চনটো ভালদৰে মনত নাই এইখন মানে কি অজয় দেৱগণৰ মানে প্ৰথম চিনেমা আছিলে ফুলৰ কাটে বুলি কয় এইখন চিনেমাৰ গান এইটো ফুলৰ কাটে অজয় দেৱগণৰ প্ৰথম চিনেমা আছিলে
মানে সৰুতে চাইছিলোঁ আৰু মানে ভাল লাগিছিলে ফিল্মবিলাক, আগৰ ফিল্মবিলাক আৰু এতিয়া ফিল্মবিলাকতো বহুত বেলেগ বেলেগ আগৰ ফিল্মবিলাক কিবা এটা বেলেগ আছিলে আৰু মানে ভাল লাগে কিবা। আৰু গানবিলাকো মানে বহুতে আজিকালি গান বেলেগ মানে বহুতখিনি বেলেগ আৰু মানে আগৰ গানবিলাক আৰু মানে কিবা এটা বেলেগ মজা আছিলে শুনিয়ে কিবা এটা ভাল লাগিছিলে। এতিয়া কি গান গোৱা বাদ দিলে নেকি? গান গোৱা মানে কি বিহু কৰিছিলোঁ, এতিয়াতো কোম্পানীতে কামতে আছোঁ। কামত সোমোৱাৰ পৰা মানে গান চান তেনেকৈ আৰু মানে গোৱাটো আগৰ নিচিনা নাই আৰু আগতে মানে বিহু প্ৰগ্ৰেম কৰিছিলোঁ। বিহু প্ৰগ্ৰেম কৰিছিলে যে মানে কি এইটো বিয়া নাপাতোতে নে বিয়া নপতা সৰুৰ পৰাই কৰিছিলোঁ বিহু প্ৰগ্ৰেম মানে দলীয়। সেইটো কেতিয়া বাদ দিলে? মানে 2019লৈকে কৰিছিলোঁ বিহু প্ৰগ্ৰেম, 2020ৰ পৰা মানে 19লৈকে কৰিছোঁ, তাৰ পিছৰ পৰা মানে কৰা নাই আৰু। ৰাইজৰটো সমাদৰ ভাল লাভ কৰিছিল, ভাল আছিলে মানে প্ৰশংসা কৰিছিলে আৰু মানে গান চানবিলাকত তেনেকুৱা আৰু ভাল মানে গাব নাজানো তথাপিতো চেষ্টাটো কৰিছে মানে গাই থাকোঁ আৰু। কেইবছৰমান কৰিলে? কেইবছৰ মানে 10-12 বছৰমান কৰিছিলোঁ, সৰুৰ পৰা মানে কৰিছিলোঁ। এতিয়াতো আৰু গান মানে এনেহে গুণগুণাই থাকোঁ আৰু মানে মন গ'ল মানে গাব ইচ্ছা গ'ল এনেই গালোঁ আৰু মানে। কিন্তু মানে বিহু প্ৰগ্ৰেম এতিয়া আৰু কৰা নাই আৰু মানে তেতিয়াৰ পৰা 19লৈকে কৰিলোঁ, তাৰপিছৰ পৰা কৰা নাই আৰু এতিয়া। গাইছিলোঁ আমি আহঁতৰ তলত গাইছোঁ, মঞ্চ বিহু গাইছোঁ, হুঁচৰি বিহু এনেকুৱা মানে। কোনটো চবচে বেছি ভাল লাগে? ভাল লগা বুলি ক'লে মানে মুকলি বিহুটোও ভাল লাগে আৰু মঞ্চ বিহুটোও ভাল লাগে, দুয়োটাই ভাল লাগে মোৰ। চব বেলেগ অলপ চব বেলেগ মঞ্চ বিহুটো বেলেগ, মুকলি বিহুটো বেলেগ এনেকুৱা মানে সোৱাদটো চবৰে বেলেগ যেনেকৈ ব্ৰইলাৰ মাংসটো সোৱাদ আছে, ছাগলী মাংসটো সোৱাদ বেলেগ আছে, চবৰে এটা টেষ্ট বেলেগ সেইটো হয় বাৰু। আৰু এটা গান গাওক ভাল লগা। অসমীয়া ছিংগাৰ কাক ভাল পায় চবচে? অসমীয়া ছিংগাৰ বুলি ক'লে অসমীয়া বহুতৰে গান ভাল লাগে, কিন্তু ফেভাৰেট বুলি ক'লে জুবিন দাৰ গানে ভাল লাগে ফেভাৰেট বুলি ক'লে। আৰুতো এতিয়া বহুত গায়ক ওলাইছে ভাল লাগে, বহুতৰে গান শুনি ভাল লাগে। আচুৰ্য বৰপাত্ৰ আছে, নীল আকাশ আছে। নতুন প্ৰজন্মৰ গান এটা গাওকচোন। নতুন প্ৰজন্মৰ গান ৰাকেশ ৰাণীয়ে হওক বা ভিজু কাশ্যপৰে হওক বা আচুৰ্য বৰপাত্ৰই হওক। আচুৰ্য বৰপাত্ৰই ভাল লাগে মোৰ। আচুৰ্য বৰপাত্ৰই এফাকি গান গাই দিছোঁ। আচুৰ্য তাৰ গান কি গান গাইছোঁ এফাকি। লাহে লাহে বুকুত মৰম বাঢ়িছে যে তোমালে, এই অভিমানী হৈ সুখৰে কলি যাতে জুমি চাওঁ বাৰে বাৰে, আশাবোৰে পাহতে তুমি বাৰু জানানে, তুমি বাৰু বুজানে, হাসি আছো বহু মৰম ইয়াতে যে তোমালে, হাসি আছো বহু মৰম ইয়াতে যে তোমালে। লাহে লাহে বুকুত মৰম বাঢ়িছে যে তোমালে, অভিমানী হৈ তোমাৰ হাঁহিতে মৰম, তোমাৰ দুচকুত মৰম, তোমাৰে মৰমে কৰিলে পাগল, তোমাৰ হাঁহিতে মৰম, তোমাৰ দুচকুত মৰম, তোমাৰে মৰমে কৰিলে পাগল। ক'ব খোজা কথাও ক'ব নোৱাৰো, দিব খোজা মৰম দিব নোৱাৰো, ক'ব খোজা কথাও ক'ব নোৱাৰো, দিব খোজা মৰম দিব নোৱাৰো। তোমাৰ হাঁহিতে মৰম, তোমাৰ দুচকুত মৰম, তোমাৰে মৰমে কৰিলে পাগল। মই যেতিয়া আপুনি কামৰ ক্ষেত্ৰত গানটো গাইছিলেতো মই সেইটো কাৰণে ভিডিঅ'টো বনাব আহিলোঁ মানে।
এই আপুনি কোনখন চিনেমা ধাৰকানৰ গান এটা গাইছিলে এতিয়া মনত পৰিলে মানে মই কেতিয়া ভাল লাগিছিলে গানটো শুনি কেতিয়া ভাল লাগিছিলে যেতিয়া কাম কৰি আছিলোঁ তেতিয়া ধাৰকানৰ গান এটা গাইছিলে কোনটো গান আছিলে মানে গাই আছিলে ঝাৰখান গাইছে ফিল্মখনৰে মুভিখনৰ ভাল লাগিছিলে মই সেই গানটো শুনিয়ে বোলো মই এদিন ভিডিঅ' বনাম বুলি ক'লোঁ मोहब्बत हो गई है तुमसे मेरी जान मेरे दिल भर मेरा एक बार कर लो जितना बेकरार हूँ मैं खुद को बेकरार कर लो मेरी धड़कनों को समझो तुम भी मुझसे प्यार कर लो तुम भी मुझसे प्यार कर लो तुम भी मुझसे प्यार कर लो आहा हा हा हे ओ हो आहा हा हा दिल ने ये कहा है दिल से मोहब्बत हो गई है तुमसे मेरी जान मेरे दिल भर मेरा एक बार कर लो जितना बेकरार हूँ मैं खुद को बेकरार कर लो मेरी धड़कनों को समझो तुम भी मुझसे प्यार कर लो तुम भी मुझसे प्यार कर लो तुम भी मुझसे प्यार कर लो মজা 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 ইমান ধুনীয়া গাইছে চিনেমাখন চাইছে নে নাই চিনেমাখন চাইছোঁ ফিল্মখন দুবাৰমান চাইছোঁ আগতে এইটো কিমান দিনত আছিলে চিনেমাখন এইটো চনটো মোৰ মনত নাই ভালদৰে মানে পাহৰিছোঁ চনটো ভাল লাগে ন ভাল লাগে ছোৱালীজনীৰ কাৰণে ল'ৰাটো কি হয় চিনেমাখন সুনীল ছেত্ৰী আৰু মানে এইটো কি অক্ষয় কুমাৰ আছিলে আৰু শিল্পা ছেত্ৰী আছিলে বনালোঁ হয় নহয় ঠিকে আছিল বাছ